সুস্মিতা কিচেনলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে এটা ৰেচিপি লৈ আহিছোঁ আৰু আজিনো মই আপোনালোকৰ কাৰণে কেনে ধৰণৰ ৰেচিপি লৈ আনিছোঁ আৰু এই ৰেচিপিটো আপোনালোকক কিয় দেখালোঁ সকলোবিলাক মোৰ ভিডিঅ'টো আপোনালোকে একদম প্ৰথমৰ পৰা লাষ্টলৈ চাই থাকিলে গম পাই গৈ থাকিব। আৰু বলক তেনেহ'লে দেৰি নকৰি আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু আপোনালোকেও মোৰ ভিডিঅ'টো চাই যাওক। বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে এটা ৰেচিপি লৈ আহিছিলোঁ আৰু এইটো হৈছে ডায়েবেটিছ পেচেণ্টে খাবৰ পৰা এটা চিম্পল কেক হয়। আৰু কেকটো বনাবৰ কাৰণে মই অৰ্ডাৰ পাইছিলোঁ, যিহেতু মই কেক বনাওঁ সেইকাৰণে মোক চুগাৰ থকাৰ পেচেণ্ট এজনে এই কেকটো বনাবলৈ দিছিলে। তাকে ভাবিলোঁ আজি মই আপোনালোককো দেখাই দিওঁ। আৰু মই এতিয়া কি কৰিছোঁ, অকল ডিম 3টা লৈছোঁ। ডিম 3টা লৈ মই ব্লেণ্ডাৰটোৱে এনেদৰে ফেটি আছোঁ। আপোনালোকে কিন্তু হাতেৰে ফেটাতকৈ এনেদৰে এই ব্লেণ্ডাৰ সহায়ত ফেটিলে কেকটো বেছি স্পঞ্জি হয়। চাইজক এতিয়া মই দেখিছে নহয় ডিমখিনি ধুনীয়াকৈ একদম মোৰ ফেটি হৈ গৈছে, একদম ধুনীয়াকৈ ফেনৰ নিচিনা বগা হৈ গৈছে। আৰু মই এতিয়া সৰু চামুচখনে মই একাপ মই ৰিফাইন তেল দিছোঁ আৰু ইয়াতে মই এতিয়া যিখন আমাৰ একাপ হয় একাপ কওঁ, সেই চামুচখনে জোখাই মই ইয়াতে ময়দা একাপ দি দিছোঁ। আৰু যিখিনি গোটা গোটা জাম্পছ ৰখি গৈছে সেইখিনি মই এতিয়া পেলাই দিম, সেইকাৰণে মই চালনীৰ সহায়ত এনেদৰে মই চালি ল'লোঁ। আৰু মই আজি কেকটো একেবাৰে চিম্পুলকৈ বনাম, যিহেতুকে মই এনেদৰে ডায়েবেটিছ পেচেণ্টৰ কাৰণে মই কেক বনাই পোৱা নাইকিয়া আজিলৈকে, কিন্তু বনাবলৈ তেওঁ যিহেতু খাবলৈ ইচ্ছা কৰিছে সেইকাৰণে মই বনাইছোঁ আৰু আপোনালোককো দেখাই দিছোঁ। আৰু মই ইয়াতে এতিয়া বেকিং 5 চামুচ দি দিছোঁ। আৰু মই ইয়াতে আজি বেকিং চ'ডাটো ইউজ নকৰোঁ, মই সেইকাৰণে বেকিং পাউডাৰ ইয়াতে মই অলপ সৰহকৈ দি দিছোঁ। বেকিং মই 5 চামুচ দি দিছোঁ আৰু আপোনালোকে 4 চামুচ দিব। 4 চামুচটো বেছি জোখৰ হয় আৰু 1 চামুচ চ'ডা দিব লাগে বেলেগ কেকত। আৰু মই ইয়াতে এতিয়া এড কৰিছোঁ অলপমান নিমখ। এতিয়া ধুনীয়াকৈ এইখিনি নিমখটো দি দিছোঁ অকণমান সোৱাদ হ'বৰ কাৰণে। এতিয়া মই ধুনীয়াকৈ মিশ্ৰণটো মই মিলাই ল'মগৈ। এতিয়া মই এইটো ব্লেণ্ডাৰ সহায়ত মই ফেটি নলওঁ, অকল মই এনেদৰে এখন লৈ পেলাই ধুনীয়াকৈ মই মিশ্ৰণটো মিলাই লৈছোঁ। ঠিক আছে, মই কেনেদৰে বনাওঁ সকলো দেখাই যাম। এতিয়া মই মিলাই লওঁ তেনেহ'লে মিশ্ৰণখিনি আপোনালোকে। বন্ধুসকল, এতিয়া মই কেকটোত মই আমুল গাখীৰ এড কৰিছোঁ। আমুল গাখীৰটো মই নিজৰ পৰিমাণ মতে দি লৈছোঁ। আপোনালোকেও নিজৰ পৰিমাণত গাখীৰটো দি ল'ব, কাৰণ মই কেকটো যিমান জোখত বনাই আছোঁ সেইটো পৰিমাণ মতে মই গাখীৰটো এড কৰিছোঁ। আৰু মই আজি এই কেকটো অকণমান ডাঠ টাইপৰ বনাম, যিহেতু চুগাৰ ফ্ৰী কেকটো অকণমান ডাঠ হৈ থাকিব লাগে, তেতিয়া বেছি ভাল হয়। সেইকাৰণে মই অকণমান মিশ্ৰণটো ডাঠকৈ ৰাখিম। আৰু আজি মই এই কেক ৰেচিপিটো কিয় বনাই আছোঁ আপোনালোকক মই সকলোবিলাক লাষ্টত ক'মগৈ। আপোনালোকে তেনেহ'লে মোৰ ভিডিঅ'টো চাই যাওক। সকলোবিলাকটো বনাবৰ কাৰণে এটা 1 পাউণ্ডৰ বাতি লৈছোঁ আৰু এই বাতিটোত মই এতিয়া বাটাৰ পেপাৰখন দি দিছোঁ। আপোনালোকৰ যদি বাটাৰ পেপাৰ নাথাকে তেতিয়া ৰিফাইন তেলটো সানি পেলাই আৰু আপোনালোকে ছাইডত ময়দা দি পেলাই তেনেদৰে দি দিব। আৰু মই এতিয়া কেকৰ মিশ্ৰণটো ইয়াতে দি গৈছোঁ। অলপমান এনেদৰে ডাঠ কৰিব। মোৰ দেখিছেনে কেকৰ মিশ্ৰণটো ধুনীয়াকৈ ডাঠ হৈছে। আৰু ইয়াতে মই এতিয়া ইয়াৰ ওপৰত মই এতিয়া চকো চিপ্ছ কেইটামান দি দিছোঁ। চকো চিপ্ছটো আপোনালোকে দিব পাৰে, কাৰণ চকো চিপ্ছটোত ইমান মিঠা নাথাকে, সেইকাৰণে অকণমান কেকটো খাবলৈ ভাল লাগক বুলিয়ে মই অকণমান চকো চিপ্ছ দুটামান এনেই ওপৰতে দি দিছোঁ। তাৰপিছতে মই আৰু এটা লেয়াৰ দি দিছোঁ আৰু কেনেদৰে বনাওঁ সকলো দেখাই গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাওক। বন্ধুসকল, এতিয়া মই এই কেকটোৰ ওপৰতে কাজু কেইটামান কাটি পেলাই মই দি দিছোঁ। কাজুটো দিলে খাবলৈ ভাল হ'ব, সেইকাৰণে মই কাজুটো দি দিছোঁ। আপোনালোকেও বনালে কাজু ওপৰত দি দিব। আৰু দুটামান মই আকৌ চকো চিপ্ছ দি দিছোঁ। মই এই কাজু আৰু চকো চিপ্ছ ইয়াতে এড কৰিছোঁ। আপোনালোকৰ যদি আলমণ্ড থাকে তেনেকুৱা কিবা ধৰণৰ থাকে দি দিব। অকল আজি মই কেকটো কেৰাহীতে বিট কৰিম। এতিয়া মই মিডিয়াম জুইত দি পেলাই 15 মিনিটৰ কাৰণে। বন্ধুসকল, এতিয়া মোৰ কেৰাহীখন 15 মিনিট গৰম হৈ গৈছে। আৰু এতিয়া মই প্ৰেছাৰ কুকাৰৰ ষ্টেণ্ড দি দিছোঁ। আৰু তাৰপিছতে মই এতিয়া বাতিটো
কেকটো বহাই দিছোঁ মোৰ প্ৰেছাৰ কুকাৰ ষ্টেণ্ডডাল পূৰা পুৰণা হৈ গৈছে যে সেইকাৰণে দেখিবলৈ অলপমান বেয়া লাগিছে আৰু আপোনালোকে কিন্তু এনেদৰে কেৰাহীত বনাই কেক খাব পাৰে একদম অতিজিত বনোৱা আৰু কেৰাহীত বনোৱা একদম একে কথা হয় বিৰাটেই ধুনীয়া হয় বন্ধুসকল এয়া মোৰ চুগাৰ ফ্ৰী কেক ৰেডি হৈ গ'ল আজি মোৰ কেকটো হ'বৰ কাৰণে 45 মিনিট সময় লাগিলে কাৰণ মোৰ আজি কেকটো অকণমান ডাঠ হৈছে আপোনালোকক মই কৈছিলোঁ এই কেকটো অকণমান ডাঠকৈ বনাব লাগে আৰু এনেই বাকীবিলাক কেক হওঁতে 30 মিনিটত ধুনীয়াকৈ ৰেডি হৈ যায় আপোনালোকে চাই ল'ব আপোনালোকৰ কেক সিজিবৰ কাৰণে কিমান টাইম লাগে আৰু মই আজি আপোনালোকক বনাওঁতে নেদেখুৱালোঁ আৰু তেনেকৈ ঢাকি পেলাই 45 মিনিটৰ সময় কাৰণে থৈ দিলোঁ এয়া কেক ৰেডি হৈ গ'ল একেবাৰে ৰেডি হোৱা আপোনালোকক দেখাই বন্ধুসকল মই আজি আপোনালোকক চুগাৰ ফ্ৰী কেকৰ ৰেচিপিটো কিয় দেখালোঁ গম পাইছেনে মই কৈছিলোঁ আপোনালোকক ক'ম বুলি মই এই চুগাৰ ফ্ৰী কেকটো বনাই 2টা বাৰ্থডে কেক অৰ্ডাৰ পালোঁ সেইকাৰণে মই আজি আপোনালোকক চুগাৰ ফ্ৰী কেকটো দেখালোঁ মোৰ চুগাৰ ফ্ৰী কেকটো খাবলৈ বোলে বিৰাট বেছি ধুনীয়া হৈছিলে সেইকাৰণে তেওঁলোকে মোক 2টা কেক অৰ্ডাৰ দিলে ৰাতি 12টা বজাত কেক কটা কেকটো অৰ্ডাৰ দিছে আৰু পাৰ্টিলৈ নিয়া কেকটো অৰ্ডাৰ দিছে সঁচাকৈ প্ৰথম কিবা এটা বস্তু বনালে যদি ভাল হয় মনটো বিৰাটেই বেছি ভাল লাগে মোৰ সেইকাৰণে বিৰাট বেছি ভাল লাগিছে অৰ্ডাৰ পোৱালৈ কথা নহয় কাৰণ মই অৰ্ডাৰ পায়ে থাকোঁ বাৰু কিন্তু মনটো ভাল লগাৰ কাৰণেহে মই আজি আপোনালোকক দেখাই দিলোঁ আৰু বন্ধুসকল আপোনালোকেও তেনেহ'লে মোৰ এই চুগাৰ ফ্ৰী কেকৰ ৰেচিপিটো ট্ৰাই কৰি চাব তেতিয়া গম পাব নহয় জানো বন্ধুসকল আৰু আজিলৈ আহিছোঁ তেনেহ'লে টাটা বাই বাই আকৌ বেলেগ এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ মই অতি সোনকালে আহি আছোঁ